নমস্কার পুনৰ পৰা স্বাগতম জনাইছো মোৰ ইউটিউব চেনেলটোলৈ আশা কৰো আপোনালোক সকলোৱে ভালে কুশলে আছে আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছো এটা নতুন ৰেচিপি চাই ভাল পাব বুলি আশা কৰিলোঁ বলক তেতিয়া হলে মই নৰ ৰেচিপিটো কেনেকৈ বনালো চাওঁ আহক আজি মোৰ ৰেচিপিটো বনাবৰ কাৰণে মই ইয়াতে লৈছো বিলাহী আৰু এটো হৈছে ধোৱা চাঙত থোৱা লোকেল চিকেন কবি আৰু নৰসিংহ পাত নহৰু আদা আৰু জলকীয়া পিঁয়াজ এইকেইটা লৈছোঁ মোৰ ওচৰত যিকেইটা আছে মই সেইকেইটা লৈছোঁ ইয়াত আপোনালোকে গাজৰ দিব পাৰে কেপচিকাম দিব পাৰে যি পাচলি আছে আপোনালোকে চালাডত যি খায় সেইটো দিব পাৰে কিন্তু মোৰ ওচৰত এইকেইটাই আছে সেইটো কাৰণে মই এইকেইটাই দিছোঁ আৰু মই কেনেকৈ বনাইছোঁ আপোনালোকক দেখাইছোঁ মই বিলাহীখিনি পুৰি লৈছোঁ আৰু ইয়াতে মই নহৰুকেইটাও ভাজি দিম ফাৰ্ষ্টতে বিলাহীকেইটা পুৰি লওঁ নহৰুকেইটা অকণমান ৰোষ্ট কৰি লওঁ বিলাহীখিনি ধুনীয়াকৈ পুৰি লৈছোঁ লগতে বিলাহীখিনি পুৰি হোৱালৈকে মই এতিয়া ৰেডি কৰি ল'ম বাকী বস্তুবোৰ ইয়াতে মই মিহি মিহিকৈ পিঁয়াজকেইটা কাটি দিম আৰু কবিখিনি কাটি দিম আৰু আদাখিনি বাৰু মই খুন্দনাত খুন্দিম ইয়াত লগাই দিম বিলাহীকেইটা ভালকৈ পুৰি লৈছোঁ আৰু কাটিছোঁ কবি মাংসখিনি সিজাই আছে কাৰণ আমি মাংসখিনি বইল কৰি লৈ ধোৱা চাঙত দিছিলোঁ তথাপিতো আমি ভালকৈ সেকি লৈছোঁ অলপমান ভিডিঅ'টোৰ মাজতে আপোনালোকক জনাওঁ এইটো হৈছে আমাৰ মৰাম মিচিঙৰ চৌকাত যোনটো নেকি আমাৰ ডাঙৰ সকাম সৰু সকাম সকলোতে ব্যৱহাৰ কৰা হয় আৰু ক'ৰবাত যোৱাৰ আগতে সেৱা কৰি যোৱা হয় ইয়াতে আমাৰ ইয়াতো আছিল বুলি পূৰ্বপুৰুষৰ মানুহসকলে আৰু আমাৰ ডাঙৰে কোৱা কথা হয় আৰু আমি সেইটোকে বিশ্বাস কৰি আমি সেৱা কৰি যাওঁ আৰু এইটো আমাৰ একদম ট্ৰেডিশ্যনেল মৰাম আপোনালোকে চাব পাৰে ইয়াতে আছে ধোৱাচাং আৰু ইয়াত আমি ধোৱা চাঙত কলো থওঁ আপং থওঁ আৰু ইয়াত নামচিং আছে বাৰু এতিয়া আৰু আপঙো আছে লগতে আছে ইয়াত মাংস এতিয়াও শুকাই থোৱা আছে আপোনালোকে আমাৰ মিচিং ট্ৰেডিশ্যনেল মৰামত চব পাব চাই কেনে পালে আপোনালোকে জনাব আৰু লগতে আমাৰ এই চালাডটো আকৌ ষ্টাৰ্ট দি দিওঁ বলক আমাৰ চালাড বনাবৰ কাৰণে মাংস ৰোষ্ট কৰা হৈয়েই গ'ল যিহেতু এইটো ধোৱা চাঙত থোৱা শুকাই আছে অলৰেডি আৰু অকণমান তথাপিতো শুকুৱাই দিছোঁ তেলখিনি প্ৰায় নাইকিয়াই হৈ গ'লগৈ আৰু নহৰু কম হ'ব পাৰে বুলি আমি আকৌ এটা নহৰু এনেকৈ বাকলিকেইটা কৰি লৈ ফুৱাই পেলাই ইয়াতে দি দিছোঁ আকৌ এইটো ৰোষ্ট কৰি ল'ম এইটোতে ৰোষ্ট কৰি দিওঁ আৰু নহৰু প্ৰায় হৈয়ে গৈছে মই জলকীয়াকেইটাও ভাজি লৈছোঁ ইয়াতে এনেকৈ অকণ অকণ ভাঙি পেলাই দিলে বা অকণমান কাটি দিলে জলকীয়া নুফুটে এইকেইটা ভাজিবলৈ ভালকৈ দি এতিয়া নৰসিংহ পাতকেইটা দি খুন্দি ল'ম আৰু আদা টুকুৰাকেইটা ইয়াতে মই অকণমান নিমখ লগাই ল'ম তেতিয়া সোনকালে গুড়ি হৈ যাব চামুচ অকণমান আমাৰ নহৰু ভজা হৈয়ে গ'ল আৰু এতিয়া আমি খুন্দনা নৰসিংহ আদা আৰু নিমখখিনি ভালকৈ গুড়ি কৰি ল'ম ভাজি লোৱা নহৰু আৰু জলকীয়াখিনি উলিয়াই লৈছোঁ নহৰু বাকলিকেইটা গুচাই লৈছোঁ এনেদৰে ভাজি ল'লে সোনকালে বাকলিকেইটা এৰ খায় এতিয়া গোটেইখিনি মিক্স কৰি লৈ আকৌ খুলি লৈছোঁ মাংসখিনি কাটি লৈছোঁ আমাৰ মাংস কটা হৈ গ'ল আৰু লগতে সানি দিছোঁ পুৰি লোৱা বিলাহীখিনি এতিয়া এড কৰি দিম পেষ্ট কৰি থোৱা আদা নহৰুখিনি গোটেইকেইটা ভালকৈ মিক্স কৰি ল'ম আপোনালোকে যদি বিচাৰে এনেকৈও খাব পাৰে মিক্স কৰি লৈ লগতে অকণমান নেমু চেপি দিব লাগে খুব টেষ্টি হয় যিহেতু আমি চালাড বনাইছোঁ গতিকে আমি চালাডখিনিৰ লগত মিক্স কৰি ল'ম
ইয়াত দিছোঁ অকণমান নিমখ দি লৈ ধুনীয়াকৈ সানি লৈছোঁ ইয়াতে এড কৰি দিছোঁ মাংসখিনি হানিবলৈ অকণমান ঠেক হোৱাৰ নিচিনা হোৱাৰ কাৰণে মই বাহিৰলৈকে উলিয়াই লৈছোঁগৈ বাহিৰতে ধুনীয়াকৈ মই হানি ল'ম এতিয়া গুটিকেইটা ধুনীয়াকৈ মিক্স কৰি হানি লোৱাত আমাৰ ৰেডি হৈ গ'ল চিকেন চালাড আপং লৈছোঁ লগতে ৰহি আপং হয় ৰহি এতিয়া আমি খাম আপোনালোকেও এই ৰেচিপিটো ট্ৰাই কৰিব পাৰে খুবেই টেষ্টি হয় আৰু মোৰ এই ৰেচিপি ভিডিঅ'টো চাই কেনে পালে আপোনালোকে জনাব যদি ভাল পাইছে লাইক আৰু ছাবস্ক্রাইব কৰিব নাপাহৰিব আপোনালোকৰ সাপোর্টে মই বহুতখিনি হয় আৰু যদি আপোনালোকে সাপোর্ট কৰি তেতিয়াহলে মই নতুন নতুন ভিডিও আপোনালোকলৈ আগবঢ়াই যাম আপোনালোকে চাব লাইক কৰিব আৰু এনজয় কৰিব ধন্যবাদ।